পরীক্ষা ব্যবস্থা বন্ধ কর, বন্ধ কর, বন্ধ কর। এপ্রিলের নম্বর পরীক্ষা দিয়ে ব্যবস্থা বন্ধ কর, বন্ধ কর, বন্ধ কর। আমার দাবি মানি লোক, আমার দাবি মানি লোক। এপ্রিলের নম্বর পরীক্ষা দিয়ে ব্যবস্থা বন্ধ কর, বন্ধ কর, বন্ধ কর। এপ্রিলের নম্বর পরীক্ষা দিয়ে ব্যবস্থা বন্ধ কর, বন্ধ কর, বন্ধ কর। বিনা শর্তে নিয়মীয়করণ কর, নিয়মীয় কর, নিয়মীয় কর। বিনা শর্তে নিয়মীয়করণ কর, নিয়মীয় কর, নিয়মীয় কর। শিক্ষক হল আমাৰ জাতিৰ মেরুদণ্ড স্বৰূপ। এই শিক্ষককে যদি বারে বারে হাৰাশাস্তি কৰা হয় তেতিয়াহলে আমাৰ মানসিকতা অৱস্থা কেনেকুৱা থাকিব? চাওক, আজি আমি 10 বছৰ শিক্ষকতা কৰিলো, তেনে ক্ষেত্ৰতো আমাক কি কৰিছে, নিয়মীয়াখিনিৰ লগত একেলগে আমাক আগবঢ়াই নিনি আমাক বহু ক্ষেত্ৰত তেওঁলোকে পিছুৱাই ৰাখিছে। চাওক, আমি এপ্ৰাইজেল কিয় দিব লগা হ'ল? আমি কি শিক্ষকতা কৰা নাই নেকি? আমি কি অন্য শিক্ষকৰ দৰে আমি আমাৰ কৰ্মসমূহ পালন কৰা নাই নেকি? নিয়মীয়া শিক্ষকে যেনেকৈ কামবিলাক কৰিছে, আমিও তাত কোনো কৃপণালী নকৰাকৈ আমি আমাৰ কামখিনি সুস্থভাৱে কৰি গৈছোঁ। চাওক, এটা সুস্থ মনতে এটা সুস্থ বাতাবৰণ সৃষ্টি হয়। যদি আমাৰ মনটোৱেই ঠিক নাথাকে, যদি আমাৰ মানসিক অৱস্থা ভাল নাথাকে, আমি ল'ৰা ছোৱালীক কেনেদৰে শিক্ষা পাঠদান কৰিম? শিক্ষামন্ত্ৰী মহোদয়ে আমাক যি নিৰ্দেশ দিছে, সেই নিৰ্দেশ আমি কেতিয়াও মানি নলওঁ, অলম। যদি অন্য চৰকাৰী কৰ্মচাৰীৰ নিচিনাকৈ যদি এপ্ৰেজেল ব্যৱস্থা লয়, তেনেহ'লে আমাৰ ইয়াত কোনো আপত্তি নাই। চাওক, আমি এটা বিশেষ যোগ্যতা পৰীক্ষাত উত্তীৰ্ণ হৈ আমি কোনো 1 টকা নিদিয়াকৈ আমি চাকৰিটো পাইছোঁ। যদি আমি বাৰে বাৰে পাৰদৰ্শিতাৰ পৰীক্ষা দিব লাগে, এইটো আমাৰ মানসিক লজ্জাজনক কথা। আমি মানসিক হীনমান্যতাত ভুগিছোঁ, কাৰণ আজি চাকৰিটোৰ চাওক, সৌ লক্ষীমপুৰৰ সিদিনা আমাৰ সহকৰ্মী দুজন ঢুকাইছে, তেওঁলোকৰ ভৱিষ্যত নিৰাপত্তা কি? অন্য চৰকাৰী চাওক, তেওঁলোকৰ যদি মৰে মৃত্যু মানে ৰিটায়াৰ্ড হোৱালৈকে তেওঁলোকে দৰমহা পায়। আমাৰ কি, আমাৰ মন্ত্ৰীয়ে যে 5 লাখ টকা দিছে, হয় তেওঁক ধন্যবাদ, 5 লাখ টকাই জানো জীৱনটো আমাক বচাব পাৰিব, সেই কণ মইনাহঁতৰ ভৱিষ্যত 5 লাখ টকাৰে জুখিব পাৰিব। গতিকে মই কৰজোৰে আহ্বান কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয় বা শিক্ষামন্ত্ৰী মহোদয়, আপুনি আমাক এটা সুস্থ বাতাবৰণ দিয়ক। আমাৰ শিক্ষা ব্যৱস্থাটো ঠিকা ভিত্তিক ষ্টেট পুল এইবিলাক ভাগ ভাগ নকৰি আমাক একে শিক্ষক সমাজ বনাই দিয়ক। আমি আপোনাক কৰজোৰে হাতযোৰ কৰিছোঁ, আমাক এইবিলাক আমি আমাক এইবিলাক একো হাৰাশাস্তি প্ৰদান নকৰিব। হয়, চৰকাৰী নিৰ্দেশ আমি পালন কৰিছোঁ, আমি সুস্থভাৱে কাম কৰিছোঁ, আমি বিদ্যালয়ত গৈছোঁ, ল'ৰা ছোৱালীক পাঠদান কৰিছোঁ, সুদূৰ নলবাৰী বা বিভিন্ন ঠাইৰ পৰা আহি আমি ইয়াত কিয় আহিছোঁ? আমি এটা বৃত্তি হিচাপে লৈ ইয়াত আহিছোঁ। গতিকে আপোনাক কৰজোৰে আহ্বান জনাওঁ, আমাৰ চাকৰিটো বেতনসহ সুৰক্ষিতসহ আপোনালোকে নিয়মীয়া কৰক, আমাৰ এপ্ৰেজাল ব্যৱস্থাটো উঠাই লওক। আমি দিম, অন্য কৰ্মচাৰী যেনেকৈ দিয়ে তেনেকৈ দিম। হয়, আমি আজি আমাৰ আজি এটা প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ আমাৰ টেট উত্তীৰ্ণ শিক্ষক সমাজ আমাৰ চাপৰ ব্লক সমিতিৰ উদ্যোগত। এই প্ৰতিবাদ কৰিব লগা হ'ল তাৰমানে অতি সম্প্ৰতি আমাৰ ঠিকাভিত্তিক আৰু ষ্টেট পুলসকলৰ বাবে এটা এপছ মুকলি কৰিছে আমাৰ অসম চৰকাৰে, আমাৰ সমগ্ৰ শিক্ষা মিছনে। এইটো হ'ল এপ্ৰাইজেল, আমাৰ যিটো নম্বৰৰ ভিত্তিত এটা মূল্যায়ন কৰাৰ এটা এটা পদ্ধতি, এটা তেওঁলোকে আজব পদ্ধতি এটা উলিয়াইছে। এইটো এপ্ৰাইজেল আমি দিম, কিন্তু বাকী নিয়মীয়া বা বাকী কৰ্মচাৰীৰ ক্ষেত্ৰত যেনেকৈ এপ্ৰাইজেলবোৰ লয় এনুৱেলি বাৰ্ষিকভাৱে যেনেকৈ লয়, তেনেকৈ আমাৰ লগত আমাৰ আপত্তি নাই। কিন্তু এই ক্ষেত্ৰত আমাক যিটো পৃথকভাৱে লৈ, আমাক যিটো এটা পৃথকতাবাদী মনোভাৱেৰে আমাক এফালে থৈ আমাক সম্পূৰ্ণ পৃথকভাৱে আমাক যিটো এটা আমাৰ প্ৰতি এটা ব্যৱহাৰ আগবঢ়াইছে এতিয়া হেৰি অসম চৰকাৰে, তাৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু সেইটোৰ বিৰোধিতা কৰি আমি আজি মাননীয় শিক্ষামন্ত্ৰীলৈ আমাৰ খণ্ড মিছন সমন্বয়ক মহোদয়ৰ জৰিয়তে এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ। আমি এইখন এইটো এপ্ৰেজাল প্ৰথা আমি প্ৰচেছ আমি কেতিয়াও মানি নলওঁ। নমস্কাৰ, আমি ইয়াত আজি সকলো শিক্ষক এইকাৰণেই গোট খাইছোঁ, যি সময়ত ভাৰতবৰ্ষৰ অন্য ৰাজ্যবিলাকে ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণ কৰিছে, সেই সময়ত অসম চৰকাৰে আমাৰ এই শিক্ষকসকলক লৈ হেতালি খেলিছে। এপ্ৰাইজেল ব্যৱস্থাৰ বাবে তেওঁলোকে যি পৰ্টেল ছিষ্টেম কৰিছে, এই ছিষ্টেমত আমি ঘূৰ বিৰোধিতা কৰিছোঁ। বাকী নিয়মীয়া শিক্ষকসকলৰ যিদৰে এপ্ৰাইজেল লয় বা বাৰ্ষিক পাৰদৰ্শিতা গ্ৰহণ কৰে, আমাৰো একেদৰে গ্ৰহণ কৰক, আমি তাত কোনো বিৰোধিতা নকৰোঁ। অন্যহাতে আমাক অতি সোনকালে নিয়মীয়াকৰণ এইকাৰণেই কৰিব লাগে, চুক্তিপত্ৰত যিখিনি দফা লিখা আছিল সেই দফাৰ মাত্ৰ এপ্ৰাইজেল ব্যৱস্থাৰ বাবে বাকী সকলো দফা তেওঁলোকে পেলাই ৰাখিছে। যিহেতু আমাৰ মৃত্যুকালীন সাহায্য এতিয়ালৈকে প্ৰদান কৰা নাই, চিকিৎসাকালীন যিখিনি সাহায্য আমাক দিয়া নাই, আমাৰ দিয়েও কিস্তি কিস্তি হিচাপত দিছে, যিটো কোনো চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰত সম্ভৱ নহয়।
আমি মাননীয় মুখ্যমন্ত্রী মহোদয়, অসমৰ শিক্ষামন্ত্রী মহোদয়ক করজোরে প্রার্থনা জানাইছো যে গণতান্ত্রিক দেশ এখনত এই গণতান্ত্রিক প্রতিবাদৰ ভাষা বুঝি লৈ আমি পাবলগীয়া আমার প্রাপ্যখিনি তেখেতে দি আমার সুস্থ মানসিকতা চাকরি করার একটা ব্যবস্থা করে দিব লাগে।